যোৰহাটত হুকাবহ পথ দুৰ্ঘটনা ঘৰৰ পদূলিতে স্কুটিৰ খুন্দাত নিহত সপ্তম শ্ৰেণীৰ ছাত্ৰ যোৰহাটৰ চাৰিগাঁৱত সংঘটিত হৈছে এই পথ দুৰ্ঘটনাটো তীব্ৰবেগী স্কুটিয়ে মহতিয়াই নিয়ে ছাত্ৰজনক নিহত ছাত্ৰজন যোৰহাট চেমফোৰ্ড বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ অয়ন আকাশ শইকীয়া বুলি জানিব পৰা গৈছে ঘৰৰ পৰা চাইকেল লৈ ওলাই অহা অৱস্থাত AA03AQ6059 নম্বৰৰ এখন তীব্ৰবেগী স্কুটিয়ে ঘৰৰ পদূলিতেই মহতিয়াই নিয়ে ছাত্ৰজনক ততাতয়াকৈ যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ নিয়া হয় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে দত্ত দুগৰাকী বাহনা কলেজৰ ছাত্ৰী আছিল বুলি জানিব পৰা গৈছে স্কুটি আৰোহী ইয়াৰে এগৰাকী ছাত্ৰীৰ অৱস্থা সংকটজনক সাংঘাতিক মৰ্মান্তিক ঘটনা হ'ল আপুনি দেখিছে কি হৈছে মই ঘটনাটো মানে দেখিছোঁ প্ৰথম মানে কি হ'ল মই এইখিনিতে সোমাই আছিলোঁ এই ফাৰ্নিচাৰ দোকানখনত শব্দ শুনি মই ওলাই আহিলোঁ আহি দেখিছোঁ ছোৱালী দুজনী আৰু ল'ৰাটো পৰি আছে মই প্ৰথম ল'ৰাটোৰ তেজ ওলোৱা দেখি মই তাকে ধৰিছোঁ তাৰপিছতে মই তুলি নিছোঁ তাৰ অৱস্থাটো মই তেতিয়া অলপ বেয়া দেখিলোঁ ছোৱালী দুজনী মই দেখা নাই কোনফালৰ পৰা আহিছিলে কিন্তু স্কুটি লৈ আহিছিলে ডাবল কৰি দুজনী একেখন স্কুটিতে উঠি আহিছে ল'ৰাটোৰ বয়স 12-13 মান ইমান কলেজৰ ছোৱালী এই বাহনা কলেজৰে হ'ব বোধ হয় মোৰ ল'ৰাটো চেমফোৰ্ড ক্লাছ 7ৰ মেডিকেল নিলে 108ত ল'ৰাটো এনেই বৰ ঠাণ্ডা ল'ৰা আছিলে সি স্পট নহয় মই তাৰ মানে অৱস্থাটো তেতিয়াই বেয়া অলপ দেখিছোঁ তাৰ পাৰ্চো আছে স্কুটি স্পীডত আছিলে মই আহি পেলাই মই বজাৰলৈ আহিছিলোঁ আহি পেলাই দেখি পেলাই মানে ছোৱালীজনী দেখি মই প্ৰথমতে ছোৱালীজনীক চালোঁ ছোৱালীজনী মূৰটোতে এইকণতে অকণমান ফাটিছে পিছত ল'ৰাটো দেখি পেলাই মাকে চিঞৰা দেখি মই ল'ৰাটো সেইপিনে চাওঁতে ঘৰলৈ দেখিহে ল'ৰাটো দেখি গৈছোঁ তাৰপৰা মই ভাবিছোঁ কলেজৰ ল'ৰা কিন্তু দেখি পাইছোঁ যে ই ল'ৰা এইটো মানে ল'ৰাটো ই ঠাণ্ডা ল'ৰা তাৰপৰা তেতিয়া গৈ মই চাইছোঁগৈ যে তেজেৰে পূৰা ভৰ্তি এখেতৰতো গোটেই চাৰ্ট তেজেৰে ভৰ্তি তাৰপিছত তেতিয়া মই হাৰ্টবিটটো চাইছোঁ তেতিয়ালৈকে আছে কিন্তু তাৰপিছত লগালগ এম্বুলেঞ্চ মাতিবলৈ 108 মাতিলোঁ কিন্তু লগালগ ধৰক পোৱাহি নাই তাৰপৰা বেলেগ গাড়ী এখনতে উঠাম বুলি ভাবিছোঁ তেনেকুৱাতে এম্বুলেঞ্চ পাই গ'লে এম্বুলেঞ্চ পালত আৰু ৰাইজে চবে ধৰি মেলি এম্বুলেঞ্চত পঠাই দিলে ল'ৰাটো ক'লৈ আহিছিলে মই সঠিককৈ গম নাপাওঁ কিন্তু চাইকেল লৈ মানে ওলাই আহিছিলে ইমান ডিটেইলছটো মানে মুহূৰ্ততে মই দেখা নাই মানে পিছত আহিহে পাইছোঁ